নমস্কাৰ সকলোকে খুব মানে এইযোৰ কাপোৰযোৰ আগতে মই সৰু সুৰা ভিডিঅ' এটা দুটা বনাই দিয়া আছিলোঁ কাপোৰযোৰ কৰি থকাৰ সময়ত অৱশেষত মই কৰি মেলি এযোৰ পঠালোঁ আচলতে দিলোঁ আৰু এই ভিডিঅ'টো মই ৰাখি থৈছিলোঁ যাতে এটা ভিডিঅ' আপোনালোকক একদম ফাইনেল লুকটো অকণমানকৈ দেখাব পাৰোঁ বুলি পাইপিং মণি দি যিহেতু মোৰ এইটো ফাৰ্ষ্ট কাম আছিলে সেইকাৰণে কাপোৰযোৰ হেঁপাহত কৰিছিলোঁ আৰু কেনেকুৱা হয় কৰি চাম বুলি আৰু মই সাইডত লেস লগাই দিছোঁ দেখিছেনে লেসডাল বাৰু কেনেকুৱা লাগিছে জনাবচোন আৰু এইডোখৰতে কৈ লওঁ প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ছাবস্ক্ৰাইবাৰ দেখিছে একেবাৰে কম আৰু কম মানে মোৰ ভিডিঅ'ত দিয়াৰ তুলনাত কম আৰু ইয়াত মই এনেকৈ দহি লগাই দিছোঁ দহিটো অকণমান ডাঙৰকৈ দিছোঁ যিহেতু কাপোৰযোৰ যাতে মইতো চিম্পুলত কৰিছোঁ বহুত বেছি ফুল দিয়া নাই মই আগ দুয়োটাতে কৰিছোঁ এনেকৈ আৰু মই বুকত পৰাকৈ ডিজাইন দুটা দি দিছোঁ তেনেদৰে কৰিছোঁ আৰু অকণমান গধুৰ লাগিবলৈ যিহেতু আমি ভাল যিটো দহি হয় কাশ্মীৰী পাত যিটো হয় সেইটোৱে মই দহিটো গাঁঠিছোঁ মানে খুব ধুনীয়াটোৱে গাঁঠিবলৈ পিছল হয় আৰু ধুনীয়া লাগে এটা চাইন কৰি থাকে বাকী কাপোৰযোৰ এইযোৰেই আৰু আগকেইটাত কৰিছোঁ ধুনীয়াকৈ আগৰ ভিডিঅ'বোৰতো দিছিলোঁ মই কেনেদৰে খুৱাইছিলোঁ পাথৰবোৰ কেনেকৈ দিছিলোঁ মণিবোৰ কেনেদৰে লগাইছিলোঁ অকল মাত্ৰ মই ফুলকেঁপা আৰু পাথৰটোহে আঠা দিয়া আছে বাকী চব মই চিলাই কৰি দিয়া আছে হেণ্ড এম্ব্ৰইডাৰী কৰি দিছোঁ সৰু সৰুকৈ আৰু বাকী কেইটা পাইপিংবোৰো ধুনীয়াকৈ মই চিলাই দিছোঁ ছাইডত লগোৱা লেচডালো মই চিলাই লগাই দিছোঁ যাতে কাপোৰযোৰ আৰু ভাল হয় ন চিলালে অকণমান বেছি গটগটীয়া হয় মানে সেইটো কাৰণে মোৰ আচলতে নিজৰ ভাল লাগে চিলাই দিবলৈ পালে সেইটো কথা খুব বেছি চাইনিং কৰিছে পাথৰ কেইটাই কাপোৰযোৰ ৰিয়েলত আচলতে বহুত ধুনীয়া লাগিছে এটা পিচ কালাৰ হয় কাপোৰযোৰ পিচ কালাৰটোত ইমান তাৰমানে কি ক'ম বহুত বেছি যিহেতু মই ফুল দিয়া নাই সেইটো কাৰণে মানে চিম্পুল লাগিছে কিন্তু চিম্পুলত অকণমান ষ্টেণ্ডাৰ্ড লুক এটা দিছে আৰু এইখন মেখেলাখনত ইয়াৰ আচলতে পাটনাবোৰ বহুত বহল হয় ইয়াৰ যিটো হেণ্ডমেড মিক্স পাটৰ যোৰাবোৰ যিসকলে কৰি থাকে তেখেতলোকেতো জানেই বহুত বহল হয় মেখেলাখনৰ মানে পাট্টাটো আৰু মই গোটেই ঘেৰটোত যিহেতু মোৰ ফুলপাহ ডাঙৰ হয় চাইজত সেইটো কাৰণে মই দুটা লাইন কৰি থকা নাই এটা লাইনে কৰি দিছোঁ আৰু গোটেই ঘেৰটোতে বাকী যদি আমি মেখেলাত 7 পাহ দিওঁ ইয়াত মোৰ 9 পাহ খাইছে মানে 2 পাহ বেছি খাইছে বহল আৰু লেচটো এইটো হয় এইটো মই এনেই মেছ'ৰ পৰা আনি থৈছিলোঁ মাল্টি কালাৰত আহিছিলে কিন্তু মই ভবা নাই হ'লে ইমান ধুনীয়াকৈ যে এই কাপোৰযোৰৰ লগত লেচটো মিলি যাব বাকী ভিডিঅ'টো চোৱাৰ বাবে বহুত